আজি আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ আৰু ইয়াত আপোনালোকক আজি যিসকলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত বি এ বি এছ চি বি কম বা বিভিন্ন যিবিলাক ডিগ্ৰী আছে সেইবিলাক সাধাৰণতে কৰি আছিলে আৰু যদি আপোনালোকে অৰিজিনেল চাৰ্টিফিকেট এপ্লাই কেনেকৈ কৰে তাক জানিব বিচাৰিছে চ' আপোনালোকে এই ভিডিঅ'টি চাব পাৰে আৰু যিহেতু আগতেও মই এটা ভিডিঅ' ইতিমধ্যে বনাই থৈছিলোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি অৰিজিনেল চাৰ্টিফিকেট তাৰ এপ্লাইৰ ওপৰত কিন্তু আগৰ যিটো পদ্ধতি আছিল সেইটো চেঞ্জ অকণমান কৰিলে গতিকে কেনেকৈ নতুন পদ্ধতিৰে আপোনালোকে এপ্লাই কৰিব পাৰে যি আপোনালোকৰ চাৰ্টিফিকেট সেই চাৰ্টিফিকেটৰ কাৰণে সেইখিনি আপোনালোকে গম পাব ভিডিঅ'টিত চ' ভিডিঅ'টি শেষলৈকে চাব আৰু যদি আপোনালোক মোৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেলাইকণ সেইটো প্ৰেছ কৰি ৰাখিব চ' ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধ্যয়নত যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে কমপ্লিট কৰিলে তেওঁলোকে ডিগ্ৰী বা তেওঁলোকৰ যি ডিপ্ল'মা আছে সেইবিলাক যি কমপ্লিট কৰিলে তেওঁলোকে যদিহে আচলতে অৰিজিনেল চাৰ্টিফিকেট এপ্লাই কৰিবলৈ হয় তেওঁলোকে আহিব লাগিব ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিটো অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটটোত আৰু সেয়া হৈছে ডিব্ৰু ডট এ চি ডট ইন হয়তো সকলোৱেই এই কথাটো জানে চ' ইয়াত আপোনালোকে অহাৰ পিছত তললৈ স্ক্ৰল ডাউন কৰিব আগতে এপ্লাই কৰাৰ যিটো প্ৰচেছৰ গোটেই বিষয়টো বা আচলতে আপোনালোকৰ এই এপ্লাই কৰাৰ যিটো পাৰ্ট সেইটো তলত আছিল বহুত বেছি স্ক্ৰল ডাউন কৰিলে আপোনালোকে পালেহেঁতেন তাত এতিয়া আপোনালোকৰ এইটো ওপৰতে দিয়া আছে এপ্লাই ফৰ চাৰ্টিফিকেটছ বুলি তাত আপোনালোকে ক্লিক কৰি দিব লাগে আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে আচলতে যিটো পে'জ এপ্লাই কৰাৰ যিটো পে'জ সেই পেজটো অ'পেন হ'ব কিন্তু মনত ৰাখিব ইয়াত আপোনালোকে এপ্লাই কৰাৰ যিটো পেজ অ'পেন হ'ব তাত মোৰ যিটো এইটো আহি আছে এতিয়া সেইটো আচলতে আপোনালোকৰ ওচৰত নাহিব আপোনালোকৰ অলপ বেলেগকৈ আহিব আৰু সাধাৰণতে প্ৰথমতে আপোনালোকে ইয়াত সোমাবৰ কাৰণে বা আচলতে আপোনালোকে এণ্টাৰ কৰিবৰ কাৰণে মই প্ৰথমতে সেইটোৱে দেখাই দিছোঁ তাৰপিছত আপোনালোকৰ বাকীখিনি প্ৰচেছখিনি দেখুৱাই যাম চ' আপোনালোকৰ ওচৰত আহিব এনেকুৱা এটা পেজ এই পেজটো যদি আহে দেখিব আপোনালোকে ইয়াত কিছুমান কথা আপোনালোকক কোৱা হৈছে যে আপোনালোকৰ ভেলিড মোবাইল নাম্বাৰ এটা দৰকাৰ হ'ব য'ত নেকি এটা অ' টি পি আপোনালোকলৈ যাব এটা ইমেইল আইডিও লাগিব যিটো এক্টিভ হ'ব লাগিব আৰু সেই এক্টিভ ইমেইল আই ডিটোতো যিহেতু অ' টি পি এটা যায় চ' আপোনালোকে সেই ইমেইল আইডিটো আৰু যিটো আপোনালোকৰ মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰৰ ইমেইল আইডিটো সদায় এক্টিভটো দিব তাৰপিছত আপোনালোকৰ যিহেতু তাত অ' টি পি যায় আৰু সাধাৰণতে আপোনালোকৰ যিটো পে'মেণ্ট দিবৰ কাৰণে নেট বেংকিং বা ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড যদি আছে তেতিয়াহ'লে সেইখিনি থাকিলে আপোনালোকৰ কাৰণে বেছি সুবিধাজনক হ'ব যিহেতু পে'মেণ্টটো আপোনালোকৰ অনলাইন হয় গতিকে অনলাইনভাৱে আপোনালোকে দিব লাগিব আৰু লগতে যিখিনি ডকুমেণ্টছ আপোনালোকে দিব চ' সেইখিনি আচলতে ভিজিবল ফৰ্মেটত থাকিব লাগিব অৰ্থাৎ ভালদৰে বুজা টাইপৰ থাকিব লাগিব আৰু সেই যিখিনি ডকুমেণ্টছ সেইখিনি জে পি জি আৰু জে পি ই জি ফৰ্মেট এই দুটা ফৰ্মেটতে বেছি সেইটো বিচাৰিছে গতিকে এইখিনি বস্তু আপোনালোকে মনত ৰাখিব লগতে যেতিয়া যিটো আপোনালোকে পে'মেণ্ট কৰিব আপোনালোকৰ সেই বেংক একাউণ্টত ছাফিচিয়েণ্ট যিটো ফিজ সেই ফিজটো যাতে থাকে সেইখিনি কথাও মন কৰিব লগা এতিয়া ইনষ্ট্ৰাকশ্যনছ আমি আপোনালোকক নকওঁ প্ৰথমতে কি কৰিব কি নকৰিব প্ৰথমতে আপোনালোকে ইয়াত যাব ৰেজি যিটো ৰেজিষ্টাৰ পাৰ্ট আছে তাত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আহি যাব আপোনালোকৰ ওচৰত এই পেজটো ইয়াত আপোনালোকক প্ৰথমতে ভৰাব এণ্টাৰ ইয়ৰ নেইম আপোনালোকৰ নামটো ভৰাব ইমেইল আইডিটো ভৰাই ল'ব তাৰপাছত মোবাইল নম্বৰটো দিব জেণ্ডাৰ চিলেক্ট কৰিব পাছৱৰ্ড এটা আপোনালোকে দিব পাৰে পাছৱৰ্ডটো আপোনালোকৰ ইচ্ছাৰ অনুসৰি আপোনালোকে দিব লাগে চ' আপোনালোকে দি ল'ব আৰু আকৌ সেই যিটো পাছৱৰ্ড আপোনালোকে ওপৰত দিলে সেইটো আকৌ তলতো আপোনালোকে ইনক্লুড কৰিব গতিকে সেইখিনি কৰাৰ পিছত ৰেজিষ্টাৰ বাটনটোত ক্লিক কৰিব ৰেজিষ্টাৰ বাটনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলটোলৈ অৰ্থাৎ আপোনালোকৰ যিটো ফোন নম্বৰ আছে তাত সাধাৰণতে আপোনালোকৰ এটা মেছেজ যাব এটা অ' টি পি আহিব আৰু মেইল আইডিটো আপোনালোকৰ এটা অ' টি পি যাব আৰু সেই দুয়োটা অ' টি পি যদি আপোনালোকে তাত ইনক্লুড কৰে তেতিয়াহ'লে আপোনালোকৰ যিটো একাউণ্ট সেই একাউণ্টটো ইতিমধ্যে বনি যাব বা আপোনালোকৰ হৈ যাব তাৰপিছত আপোনালোকৰ সেই একাউণ্টটো হৈ যোৱাৰ পিছত সাধাৰণতে আপোনালোকক যিটো পে'জ সেই পেজটো অ'পেন হ'ব যিটো পেজ মই আপোনালোকক এতিয়া দেখুৱাম আপোনালোকৰ আহি যাব তেতিয়া এই পেজটোত এনেকুৱা এটা পেজ আহিব ইয়াত আপোনালোকে যদি চাই তেতিয়াহ'লে আপোনালোকৰ ওপৰতেই নামটো দিব নামটো থাকিব আৰু লগতে আপোনালোকৰ ছাইডত দেখাই থাকিব ভিউ এপ্লাইড চাৰ্টিফিকেট মই যিহেতু ইয়াত এপ্লাই কৰাই নাই এটাও চাৰ্টিফিকেট গতিকে একো চাৰ্টিফিকেট সাধাৰণতে মোৰ ওচৰত নাহিব আৰু এতিয়া ছাইডত আপোনালোকৰ অৰ্থাৎ লেফ্ট ছাইডে আপোনালোকে দেখিব তাত বহুতকেইটা চাৰ্টিফিকেটৰ বিষয়ে দিয়া আছে এটা হৈছে অৰিজিনেল চাৰ্টিফিকেট দুই নম্বৰটো মাইগ্ৰেশ্যন তিনি নম্বৰটো প্ৰি ডিগ্ৰী চাৰ্টিফিকেট চাৰি নম্বৰটো প্ৰভিজনেল চাৰ্টিফিকেট পাঁচ নম্বৰটো হৈছে ট্ৰান্সক্ৰিপ্ট ছয় নম্বৰটো ডুপ্লিকেট কাৰেকশ্যন অৰিজিনেল চাৰ্টিফিকেট আপোনালোকে কাৰেকশ্যনৰ কাৰণেও এপ্লাই কৰিব পাৰে লগতে ডুপ্লিকেট মাইগ্ৰেশ্যন চাৰ্টিফিকেটো এপ্লাই কৰিব পাৰে ছাৰনেম যদি আপোনালোকৰ উপাধি চেইঞ্জ কৰিব লাগে সেইকাৰণেও আপোনালোকে ইয়াত দিব পাৰে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ কাৰণেও এপ্লাই কৰিব পাৰে ডুপ্লিকেট ৰেজিষ্ট্ৰেশ্যন কাৰ্ডৰ কাৰণেও এপ্লাই কৰিব পাৰে নেম কাৰেকশ্যনী ৰেজিষ্ট্ৰ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডত যদি নাম ভুল আছে তেতিয়াহ'লে আপোনালোকে ইয়াৰ যোগেদি এপ্লাই কৰিব পাৰে চ' এইখিনি আপোনালোকক এপ্লাই গোটেই প্ৰচেছটো আপোনালোকক দেখুৱাম এতিয়া এইখিনি আপোনালোকে এপ্লাই কৰিব পাৰে আৰু এতিয়া এপ্লাই কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে ক্লিক কৰিব অৰিজিনেল চাৰ্টিফিকেটত ক্লিক কৰাৰ লগে লগে আপোনালোকে আহি যাব এই পেজটোত ইয়াত আপোনালোকে ইনষ্ট্ৰাকশ্যনছ কিছুমান দিছে য'ত সাধাৰণতে আপোনালোকক কিছু কথা উল্লেখ কৰিছে সেইটো আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট আৰু লগতে আপোনালোকৰ যিখন চাৰ্টিফিকেট সেইখন কিমান টকা লাগিব সেইটো আপোনালোকৰ ইয়াৰ উল্লেখ থাকে চ' নাম্বাৰ ওৱানটোত আপোনালোকক সাধাৰণতে কৈছে যে যিটো স্কেন কৰিব লাগে অৰ্থাৎ যিখিনি ডকুমেণ্টছ আপোনালোকে দিব তাত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন বা মাইগ্ৰেশ্যন কাৰ্ডখন মাইগ্ৰেশ্যন চাৰ্টিফিকেটখন আপোনালোকে ফটো মাৰি বা আপোনালোকে স্কেন কৰি কিনে দিব মনত ৰাখিব সেইটো ভিজিবল যাতে হয় দেখা পোৱা ভালদৰে যাতে বুজি পোৱা হয় লগতে মাইগ্ৰেশ্যন কাৰ্ডটো দিব লাগিব মাইগ্ৰেশ্যন চাৰ্টিফিকেটকৈ মাৰ্কশ্বীটখন বা গ্ৰেডশ্বীটখন যি আছে মাৰ্কশ্বীট যদি আছে মাৰ্কশ্বিট গ্ৰেডশ্বীট যদি আছে গ্ৰেডশ্বীট লগতে এডমিট কাৰ্ড ফাইনেল ইয়েৰৰ এইখিনি বস্তু আপোনালোকে সাধাৰণতে জে পি জি বা জে পি ই জি ফৰ্মেটত আপোনালোকে আপলোড কৰিব লাগিব তাৰপিছত আপোনালোকে যদি এম বি বি এছৰ এক্সামিনেশ্যন দিছে তেতিয়াহ'লে তাৰ কাৰণে যিখিনি ডকুমেণ্টছ লাগে সেইখিনিও দেখুওৱা হৈছে মেডিকেল পি জি ডিগ্ৰীৰ কাৰণেও যিখিনি আছে সেইখিনি দেখুৱা হৈছে এতিয়া ফিজৰ কথাটো আহোঁ ফিজত আপোনালোকে চাৰ্টিফিকেট ফিজটো আঠশ টকা চাৰ্টিফিকেট এণ্ড কনভ'কেশ্যন ফিজ চাৰ্টিফিকেট ফিজটো আঠশ টকা কৈছে ইয়াত আৰু লগতে চাৰ্টিফিকেট আৰু কনভ'কেশ্যন ফিজৰ কাৰণে পোন্ধৰশ যদি এবছৰৰ পিছত ছৰি দুবছৰৰ পিছত যদি আপোনালোকে এপ্লাই কৰিছে তেতিয়াহ'লে নশ পঞ্চাছ টকা ল'ব যদি তিনি বছৰৰ পিছত এপ্লাই কৰে তেনেহ'লে এঘাৰশ টকা ল'ব যদি সাধাৰণতে আপোনালোকে চাৰি বছৰ হয় বাৰ বাৰশ পঞ্চাছ পাঁচ বছৰ হ'লে চৈধ্যশ ছবছৰ হ'লে পোন্ধৰশ পঞ্চাছ সাত বছৰ হ'লে সোতৰশ আঠ বছৰ হ'লে ওঠৰশ পঞ্চাছ ন বছৰ হ'লে দুহেজাৰ আৰু দহ বছৰ বা তাতকৈ যদি বেছি হয় তেতিয়াহ'লে তিনি হাজাৰ টকা আপোনালোকক দৰকাৰ হ'ব সেই যিটো চাৰ্টিফিকেট এপ্লাই কৰিবৰ কাৰণে তাৰপিছত আপোনালোকক ক'লে অৰিজিনে চাৰ্টিফিকেট মে বি হেণ্ডেড অভাৰ টু দা কেণ্ডিডেট অল টু পাৰ্চন ডিউটি অথাইজ দা কেণ্ডিডেট হুজ ছিগনেচাৰজ এটা টেষ্টেড বাই দা কেডেট এতিয়া আপোনালোকৰ যদি অৰিজিনেল চাৰ্টিফিকেটখন ৰেড হৈ যাব তেতিয়াহ'লে আপোনালোকে নিজে গৈ কিনে সাধাৰণতে আনিব লাগিব কাৰণ বেলেগক আপোনালোকৰ সেই চাৰ্টিফিকেটখন নিদিয়ে চ' আপোনালোকে সেই কথাটো মন কৰিব নিজে নিজে গৈ সাধাৰণতে আপোনালোকে ল'ব লাগিব ন' চাৰ্টিফিকেট উইল বি ইছুড টু প্ৰিন্সিপাল হেড অফ দ্য ডিপাৰ্টমেণ্ট আপোনালোকৰ কোনো চাৰ্টিফিকেট প্ৰিন্সিপাললৈ বা ডিপাৰ্টমেণ্টলৈ নাযায় দে ইজ এ প্ৰভিজন টু ডিপাছ দাই ৰেজিষ্টাৰ্ড প'ষ্ট টু দা কেণ্ডিডেট কচন ইফ দা কেণ্ডিডেট চলি যায় যদি আপোনালোকে বিচাৰে যে প'ষ্টৰ থ্ৰেডি বিচাৰে তেতিয়াহ'লে প'ষ্টৰ থ্ৰেডি সাধাৰণতে আপোনালোকৰ এইটো পাব ফিজ ফৰ অৰিজিনেল চাৰ্টিফিকেট এজ চ'ন বিল' ফিজটো আপোনালোকক ইতিমধ্যে ক'লোঁ তাৰপিছত আপোনালোকে কি কৰিব এই বক্সটোত ক্লিক কৰিব আৰু কণ্টিনিউ ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এতিয়া আপোনালোকৰ ওচৰত আহিব এই ষ্টেপকেইটা ইয়াত আপোনালোকৰ চাৰিটা ষ্টেপছ দিছে প্ৰথমটো ষ্টেপছ আপোনালোকক দেখিছে ইয়াত ডিগ্ৰী এপ্লাইড ফৰ কৰিব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব দিছে নেম অফ দ্য কেণ্ডিডেট আছামিজ আপোনালোকে দিব তাৰপাছত আপোনালোকে ইয়াত ফাডাৰ্ছ নেম দিব ডিপাৰ্টমেণ্ট দিব আৰু ডিক্লেয়াৰ কৰি নেক্সটলৈ গুচি যাব ইয়াৰ পিছত এইফালৰ পাৰ্টকেইটা আপোনালোকে ডেট অফ ইয়েৰৰ পাছিং এইখিনি দিব লাগিব ষ্টেপটোত আপোনালোকে যেতিয়া যাব ষ্টেপটোত যোৱাৰ লগে লগে আপোনালোকে ষ্টেপটোত নতুন যিকেইটা বস্তু আহিব সেইখিনি আপোনালোকে ফিল আপ কৰিব থাৰ্ড পাৰ্টটোত আহিব ডকুমেণ্ট আপলোড ডকুমেণ্ট আপলোডকেইটা আপোনালোকে কৰিব তাতো আপোনালোকৰ থাকিব যিখিনি ডিক্লেয়াৰ কৰিবলৈ থাকিব হয়তো সেইখিনি আপোনালোকে চিলেক্ট কৰি ল'ব আৰু তাৰপিছত আপোনালোকৰ লাষ্ট যিটো পাৰ্ট ৰিভিউ পে'মেণ্ট গতিকে পে'মেণ্টটো আপোনালোকে কৰিবৰ কাৰণে যিটো ৰিভিউ পে'মেণ্ট আছে তাত আপোনালোকে যাবগৈ আৰু সেই পে'মেণ্টটো কৰাৰ লগে লগে আপোনালোকৰ এই গোটেই এপ্লাইৰ যিটো প্ৰচেছ সেয়া সম্পূৰ্ণ হৈ যাব কিন্তু মনত ৰাখিব আপোনালোকৰ যিখন চাৰ্টিফিকেট সেই চাৰ্টিফিকেটখন লগালো নাপায় অলপ সময় লাগে গতিকে সেই সময়খিনিৰ কাৰণে আপোনালোকে ৱেইট কৰিব লাগিব এপ্লাই ধুনীয়াকৈ কৰিব আপোনালোকে আৰু ধুনীয়াকৈ কৰি কিনে ৱেইট কৰক ৱেইট কৰিব নিশ্চয় আপোনালোকৰ গোটেই যিটো পাৰ্ট বা গোটেই যিটো আচলতে আপোনালোকৰ আৰু ষ্টেপছকেইটা সম্পূৰ্ণ ভালদৰে হ'লে আপোনালোকে নিশ্চয় সেই যিখন অৰিজিনেল চাৰ্টিফিকেট সেইখন আপোনালোকে পাই যাব আৰু তাক চেকো কৰিব পাৰে আপোনালোকে আপোনালোকে চেক কৰিবৰ কাৰণে বেক যাব ভিউ এপ্লাইড চাৰ্টিফিকেট বুলি যিটো পাৰ্ট আছে তাত ক্লিক কৰিব যেতিয়া আপোনালোকে তাত ক্লিক কৰিব আপোনালোকে ইয়াত যদি চাৰ্টিফিকেট এপ্লাই কৰে নিশ্চয় দেখাই থাকিব আৰু তাৰ ষ্টেটাছটো ছাইডত দেখাই থাকিব ছাইডত যেতিয়া আপোনালোকে ষ্টেটাছটো চাব যদি ষ্টেটাছটো আপোনালোকে ৰেডি ফৰ কালেকশ্যন যদি দেখায় তেতিয়াহ'লে গম পাব যে আপোনালোকৰ চাৰ্টিফিকেটখন হৈ গ'ল আৰু যদি সেইটো নেদেখায় তেতিয়াহ'লে আপোনালোকে জানিব যে সেইটো প্ৰচেছিঙতে এতিয়াও আছে চ' সেইখিনি আপোনালোকক জনালোঁ যিহেতু এইটো এটা নতুন প্ৰচেছ গতিকে আপোনালোকক ভাবিলোঁ যে এইখিনি কথা কওঁ আৰু জনাওঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা যিটো বেলাইকেন সেইটো প্ৰেছ কৰি ৰাখিব আজিলৈ আপোনালোকে এইখিনি কথা জনাই এই ভিডিঅ'টোৰ পৰা মই বিদায় মাঙিছোঁ ধন্যবাদ